মানে আমার লাংস মানে লাংস আর লাংস মানে অক্সিজেন তো আমি লবে আমি উপরলৈ উঠি আইছো কৃষ্ণজ্যোতি হাই স্কুলর জি হমো ক্লাসত আজি আর্টস এন্ড সায়েন্স এক্সিবিশন আছে তাল লৈ যাক ভালে আছে কিন্তু আর্ট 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 মানে বিরাট আর আনন্দমুখর পরিবেশ এটা হয়েছে কৃষ্ণজ্যোতি হাই স্কুল এফালে ছাত্র ছাত্রী সকলো আছে এফালেও আছে সবরে মনত আনন্দ বিরাট আনন্দ এফালেও আছে হাই গুড মর্নিং গুড মর্নিং এফালে আছে এফালে আছে এফালেও আছে আমি এই মূরৰ পৰা সোমাই যাম ক্লাস সিক্স এইট এইট ক্লাস এইট এইটো আর্ট আর্ট এক্সিবিশন না সায়েন্স সায়েন্স এন্ড আর্টস দুটাই গুড মর্নিং এয়া মোৰ মোৰ চিনাকি ছোৱালী আৰু চিনাকি ছোৱালী নহয় আৰু মোৰ ভিউৱাৰ্চ ন কি নাম আছিলে ভাল নাম প্ৰাসংগিকা মহন্ত মোৰ বন্ধুৰ ছোৱালী গতিকে ইয়াত লগ পাই অকণমান বেছি ভালেই লাগি গৈছে এয়া ঢেৰ ঢেৰ মোৰ ছাবস্ক্ৰাইবাৰো আছে ভিউৱাৰ্চো আছে আৰু ছিজনটো দুই এটামান লৈ গৈছে সকলো মনত এয়া এগৰাকীও মোৰ মানে হেৰি ওলাই থাকে ব্লগত ধুনীয়া ধুনীয়া নাচিব পাৰে গাবও পাৰে তুমি হয়নে এইখিনি মডেলৰ আজি প্ৰগ্ৰেমত মই অলপ অলপ দেখুৱাই দিছোঁ চবকে ইমানেই ধুনীয়া ধুনীয়া বনাইছে ন চবৰ পৰা জানিবলৈও সময় নিমিলিছে আৰু একেদিনে হোৱা বস্তুটো নহয় এইট ছেভেণ্টিন আৰু এইটিনত পাতিছে গতিকে আজি অলপমান দেখুৱাই দিম আৰু কাইলৈ অলপমান দেখুৱাই দিম আপোনালোকক লৈ যাম এইফালেও বনাইছে একেদিনে সকলোবোৰ দেখুৱাব নোৱাৰিমেই মানে ইমান মডেল বনাইছে কোন ক্লাছ তোমালোক এইট সকলোবোৰে মানে ঢেৰ আৰু মোৰ মানে ভাষা নাইকিয়া হৈ গৈছে অসমীয়াতে ক'ম নে ইংলিছতে ক'ম গুড মৰ্ণিং কিছুমান মেডিচিনেল প্লেণ্টছ আমি গছ থাকিলে মানুহ থাকিব সেই কথাটো সকলোৱে জানেই তাৰে ভিতৰতে যদি আপুনি ৰোপণ কৰা গছকেইজোপা যদি মেডিচিনেল হয় তেনেহ'লে চবতকৈ আৰু ভাল কথা এটা হৈ যায় আমি প্লেণ্টৰ পৰা অক্সিজেন পাওঁ সেই কথাখিনি আপোনালোকে জানে তাৰে ভিতৰতে আমি আয়ুৰ্বেদিক প্লেণ্ট যদি হয় তেনেহ'লে হেৰি কি কি প্লেণ্ট আছে এইটো নিম এইটো নিম আৰু এইটো তুলসী এইটো তুলসী এইটো মধুৰী ন এইটো এল'ভেৰা মুঠতে আপোনালোকে ঘৰৰ যি বাৰীসমূহ আছে তাতো আপোনালোকে মেডিচিনেল প্লেণ্ট প্লেণ্টেড কৰিব পাৰে মোৰ ৰোমান্স আপডেট ইউটিউব ৰোমান্স আপডেট বোকাখাত মাৰিলে পাবা দেই ইয়াতো মই দেখুৱাইছোঁ ঢেৰ মানে এইটো আমাৰ কমন পিপুলছৰ ঘৰত আছে কিন্তু ইয়াৰ উপকাৰিতা কি কোনোবাই জানে নেকি ই মাছল পেইন ৰিডিউচ কৰে যদি মাছল পেইন হৈ আছে তেতিয়া মাছল পেইন ৰিডিউচ কৰে আৰু এইটো এটা এণ্টিছেপ্টিকো ব্যৱহাৰ কৰা হয় ইয়াৰ নামটো কি চাইণ্টিফিক নেম জানা নি ভেৰি গুড ঢেৰ আছে মানিমুনি আছে তাৰপিছত প্লানবোৰ এইটো এইটো ভেদাইলতা নি নহয় মচন্দৰী এইটো মচন্দৰী তাৰপাছত মই কেইটামানৰ নাম জানো কেইটামান নাজানো এইটো হালধি হয়নে গতিকে এটা সুন্দৰ পদক্ষেপেৰে আৰম্ভ কৰিছে দুদিনীয়াকৈ ছেভেণ্টিন্থ এণ্ড এইটিন আগষ্ট ছায়েন্স এণ্ড আৰ্টছ এক্সিবিশ্যন ইয়াতো আছে জিঞ্জাৰ দেখিছোঁ এইবোৰ চব মেডিচিনেল প্লেণ্ট হে আমি ঘৰৰ বাৰীতে যদি আমি অলপকৈও যদি এনেধৰণে আমি মেডিচিনেল প্লেণ্টবোৰ ৰাখিব পাৰোঁ তেনেহ'লে আমাৰ যিকোনো মুহূৰ্ততে দৰকাৰ হ'ব আৰু এয়া জাকৈ খালৈ লৈ ৰেডি ইয়াত এইটো কি হয় ঠিকে আছে আমি মিচিং কালচাৰ বুলি কোৱাৰ লগে লগে যদি কোনোবা এটা অন্যতম বা কিবা জানে কোনে গাব জানে জানে এওঁ জানে নেকি জানা নি এক এক ফাকি নাজানা ঠিক আছে আমি সুন্দৰকৈ দেখুৱাইছোঁ মিচিং জনগোষ্ঠীৰ যিসকল পৰম্পৰাগত ট্ৰেডিশ্যনেল যিসমূহ ঘৰ আছে তাৰপিছত ইয়াত তাঁতশাল ন ইয়াত তাঁতশাল দেখুৱাইছোঁ জাকৈ খালৈটো লাগিবই আমাক গতিকে এটা সুন্দৰ পৰিৱেশ সুষম দেখুৱাইছে এইটো এইটো ঘৰ বুজিছোঁ এইটো কি কাৰ কোন ট্ৰেডিশ্যনেল মানে কোন জনগোষ্ঠী মিচিং এই গোটেইটো কমপ্লিট এইটো মিচিং জনগোষ্ঠীৰ হয় গতিকে আমি এইফাললৈ আহি গৈছোঁ এইটো কি প্ৰজেক্ট স্মাৰ্ট চিটি চৰকাৰেও কৈ আছে যিকোনো মুহূৰ্ততে স্মাৰ্ট চিটি বনাব আমাৰ বোকাখাতখন বাৰু হ'বলৈ আৰু কেইটামান বছৰ লাগিব তথাপিতো কি কি থাকে স্মাৰ্ট চিটিত ভেৰি গুড ভেৰি গুড আৰু ইয়াত আমি নললোৱে ন ইয়াতে এইটো কি উইণ্ড
উইন টারবাইন ইলেকট্রিসিটি জেনারেট করব ন ঠিক আছে আৰু অকমান বাহিৰলে লৈ যাম ভালে আছা ঠিক আছে আ মানে ও বঢ়িয়া ভাল ন তুমি ক্লাস 8ত তোমাৰ ভাল নাম কি আছে মানে ভেড়া কি বুলি কম আৰু ভাষা নাই নাচিব পৰা আছে গাব পৰা আছে নাচিব পৰা মই দেখুৱালো অকল তুমি বুলিয়ে নহয় ঢেৰ আছে মই জানো কাৰণে একদমকে দেখুৱাইছো জানো কথা নাই এই ডোন্ট টেক আদাৰৱাইজ মানে চবেই সব কৰিব পাৰে মই সকলোকে কৈছোঁ মোৰ চেনেলটোৰ নাম হৈছে ৰোমান্স ছাবজেক্ট দেই আমি যিমান পাৰোঁ অকণমানকৈ দেখুৱাই দিছোঁ সকলোকে দেই এইপিনে পোহৰ নাই এইফালে পোহৰ আছে এইফালে পোহৰ আছে মানে পোহৰটো বিচাৰি বিচাৰি আমি ওলাইছোঁ সাবস্ক্রাইব নাই কৰা কি কৰিলে বা ঠিক আছে মানে সময়ৰ অভাৱ এইটো সময় নাই নি ঘুমালো নি ক্লাছ এইটো এইট ক্লাছ এইট ইমান ধুনীয়াকৈ বনাইছে বা মানে মই আজি বেলেগ এটা জেগালৈ অহা নিচিনা লাগিছে ইমান ধুনীয়াকৈ এয়া বনাইছে মডেলসমূহ এইখিনি কাৰ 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 পাৰ্কিং হা পাৱাৰ প্ৰজেক্ট কি এইটো মানে আপোনাৰ যেতিয়া গাড়ীখন এফালে যাব ন এইটো জেনেৰেট পাৱাৰ হ'ব জেনেৰেটটো পাৱাৰ আপোনাৰ বেটেৰী জ্বলে বেটেৰী গ'লে আপোনাৰ এইটো জ্বলিব ছাৰ মানে গাড়ীবোৰৰ পাৱাৰ পৰা আমি পাৱাৰ পাম আপোনাৰ এই দেখাই দিব এইটো বঢ়িয়া এইটো মানে আনকমন এটা প্ৰজেক্ট মই দেখিছোঁ যিটো বৰ্তমান হোৱা নাই আছে নেকি বেলেগত হোৱা নাই নেকি মানে প্ৰজেক্টটো মানে ইউটিলাইজেশ্যন হোৱা নাই বঢ়িয়া এইটো এটা মই আনকমন প্ৰজেক্ট দেখিছোঁ মানে গাড়ীবোৰ যেতিয়া ৰাস্তাত গৈ থাকিব গৈ থকাৰ সময়ত এইটো ঘূৰিব ন যেনেকৈ পানীৰ পৰা টাৰবাইন ঘূৰাই আমি ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰোঁ ঠিক তেনেদৰে গাড়ীবোৰ যোৱাৰ লগে লগে এই হেৰিটো ঘূৰিব মটৰটো ঘূৰি হ'ব ইমান টেনশ্যন ল'বলগীয়া নহয় এইটো ঘূৰি গ'লে গাড়ীবোৰ গুচি যাব এইটো ঘূৰিব আৰু তাৰপিছত আমাৰ পাৱাৰটো প্ৰডিউচ হ'ব গতিকে এটা এয়া পাৱাৰ আমি ৰোড ছাইডবোৰৰ কাৰণে বৰ ধুনীয়া হ'ব আৰু এইটো প্ৰজেক্ট কি অঁ এইটো ইণ্ডাষ্ট্ৰি এটা ইণ্ডাষ্ট্ৰি আমাক লাগিব খালী ইণ্ডাষ্ট্ৰিবোৰৰ পৰা যাতে আমাৰ পলিউশ্যন নহয় সেই কথাটো আমি গুৰুত্ব দিব লাগিব ঠিক আছে নাইচ এইটো এটাও লাগিছে ফেক্টৰী ৰাবাৰ ফেক্টৰী ন মেড টকে কোন ক্লাছ এইট এইফালেও দাদা মানে বিৰাট ধুনীয়া মই ক'বলৈ ভাষা বিচাৰি পোৱা নাই দেখাৰ ভিতৰত কামাখ্যা মন্দিৰ দেখিছোঁ নমস্কাৰ সেৱা এটা জনাই দিছোঁ কামাখ্যা মন্দিৰ ইয়াতে আমি পাইছোঁ দেওপাহাৰ আছে অগ্নিগড় আছে আৰু অগ্নিগড় দেওপাহাৰৰ পাছত খ্ৰীষ্টজ্যোতি হাইস্কুলৰ এইসকল ছাত্ৰ ছাত্ৰী গতিকে এটা সুন্দৰ পৰিৱেশ এইসকল ছাত্ৰ ছাত্ৰী সন্মুখত লৈ আছে কামাখ্যা মন্দিৰ নেঘেৰিটিং শিৱদৌল দেওপাহাৰ ৰংঘৰ কাৰেংঘৰ সকলোবোৰ আছে চৰাইদেউ আছে গতিকে এটা সুন্দৰ কনচেপ্ট লৈ তেওঁলোকে আগবাঢ়িছে ভাল লাগিছে আমি হাতেৰে বৰ নুচু ঠিক আছে ভাল লাগিছে আমি দেখুৱাই থাকিম আচলতে টীম ইমানেই আছে মানে আমি টি ইণ্ডাষ্ট্ৰি অঁ টি ইণ্ডাষ্ট্ৰি এইটো মই নেদেখালোঁ কটন ইণ্ডাষ্ট্ৰি আছে এইফালে কটন ইণ্ডাষ্ট্ৰি সকলোকে অকণমান অকণমান দেখুৱাই দিছোঁ বহুত বহুত মানে ইয়াত মডেল আছে আৰু ছাত্ৰ ছাত্ৰীসকলৰ যি মানে একাগ্ৰতাৰে বনাইছে বৰ সুন্দৰ আমি দেখুৱাই থাকিম এই ছোৱালীজনী মোৰ আমাৰ আছিলে ইয়ালৈ লৈ আহিলে আমাৰ আছিলে ইয়ালৈ লৈ আহিলে ঠিক আছে এইটো কি ট্ৰেডিশ্যনেল আমাৰ এয়া কাপোৰ মিচিং কালচাৰ বৰ কালাৰফুল ড্ৰেছ মই চবতকৈ বেছি ভাল পোৱা এই কালচাৰটোৰ মানে কাপোৰবোৰ বিৰাট কালাৰফুল মানে সকলোৱে ভাল লাগে ন পিন্ধিবলৈ মন যায় এইটো খালি গাবও জানিব লাগিব অকণমান পিন্ধিলে নহ'ব কিবা গাব জানা নে নাজানা কোনে জানা জানা নেকি এফাকি যদি অন্যতম জাতীয় এনেকুৱা কিবা হৈ যোৱা হ'লে ভাল লাগিলেহেঁতেন ঠিক আছে আমি সকলোবোৰ দেখুৱাইছোঁ ইয়াত ধুনীয়া ইফেক্ট কৰি দেখুৱালোঁ এইটো হৈছে এইটো কি ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী ইয়াত মানে পেকেজিং চেকেজিংবোৰ যে কৰে সেইবোৰ ন ঠিক আছে ভাল লাগিছে ভাগৰ লাগি গৈছে হয় এইটো
नतुन प्रोजेक्ट लैसे तार विषय कि आछे बेम्बो प्रोजेक्टर विषय क्या जाना निकी बेम्बो प्रोजेक्ट जे हम बार हम दिया ठीक आछे भाल लागिले सकलोके दे बाय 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 ठीक आछे थैंक यू आको आहिम আমি আৰু এটা ৰুমলৈ লৈ যাম ক্লাছ ছেভেন এয়া এইটো ক্লাছ এইট এইটো ক্লাছ এইট আছিলে আৰু এইসকল বহি আছে এইটো এইটো একেই ন এইটো আমি অলপ অলপ এক ঝলক ভাল অঁ ভাল ন আমি এইফালে অলপ সোমাই যাম এইটো চবতকৈ ইণ্টাৰেষ্টিং আৰু ভাল লগা এইটোৱে হ'ব লাগে মানে সকলোবোৰ ভাল লাগিছে মানে মোৰ মাক ভাল পাওঁ বুলি ক'লে যে অন্য মাক বেয়া পাম সেইটো নহয় তাত থকা বডাৰখিনিও ভাল লাগিছে সব ভাল লাগিছে আমি ভিতৰলৈ যাম ৱেলকাম থেংক ইউ বৰ ধুনীয়া এইটো কি ট্ৰেডিশ্যন বেছ মণিপুৰী মণিপুৰী মিচিং মিচিং জনগোষ্ঠীসকলৰ কালাৰফুল ড্ৰেছ আৰু ইয়াৰ মণিপুৰীসকলৰ কালাৰফুল ড্ৰেছ আমি ভিতৰ ফালে আপোনালোকক লৈ যাম ক্লাছ ছেভেন না ক্লাছ নাইন বি মই প্ৰথমে মানে দেখুৱাইহে তত পাইছোঁ ইমানেই সুন্দৰ এটা পৰিৱেশৰ মাজলৈ আজি মই আহিবলৈ সুবিধা পাই গৈছোঁ আপোনালোকক জনাই সুখী হ'ম যে 17-18 আছে এক্সিবিশ্যন আৰ্ট এণ্ড চায়েন্স এক্সিবিশ্যন বিৰাট কালাৰফুল আমি প্ৰথমে এইফালেলৈকে এইফালেদি যাওঁ ইয়াত তামোল এখন বাৰু মই পাছত খাম চব গুটি কেইটামান লৈ লৈছোঁ এটা ট্ৰেডিশ্যনেল ইয়াত কালাৰফুল প্ৰগ্ৰেমত আছে টাই জনগোষ্ঠীয় মানে আহোম জনগোষ্ঠীসকলৰ পৰম্পৰাগত যি সাজপাৰ আৰু বাদ্য আৰু যিসকল বাচন মানে কি কয় কাঁহী বাতি আৰু এনেকুৱা দেখুৱাইছে আৰু সকলোবোৰ কথা মই আমি অকণমান জানি ল'ম কি কি আছে ইয়াত কি কি দেখুৱাইছা আৰু এনেকৈ বান্ধি থৈ চবতকৈ দুখ লগাটো এইটোৱে হ'ল যে ওপৰত এখন প্লাষ্টিক লগাই থৈছে নহ'লে এটুকুৰা লৈ মই মুখত ভৰাই দিলোঁ এটা হয় নাই সেইটো কাৰণে ইয়াতো আছে কোমল চাউল দৈ গুড় আৰু চিৰা খালি চব কভাৰ দি থৈছে কভাৰ দি নোথোৱা হ'লে আচলতে মই খাব পাৰিলোঁ আৰু এইফালে আমি লৈ আহিছোঁ এয়া হৈছে মাজুলী সত্ৰনগৰী মাজুলী মাজুলীৰ এটা পৰিৱেশ ইয়াত উপস্থাপন কৰাৰ প্ৰয়াস কৰিছে আৰু সুন্দৰ হৈছে সেই কথাখিনিও আমি দেখুৱাই দিছোঁ ৰোমান ছাবজেক্ট ইউটিউব চেনেলৰ ভিউৱাৰসকলক মাজুলী কি কি মাজুলীত কি কি আছে চবেই জানে বাৰু তথাপিতো এবাৰ তোমাৰ পৰা জানি ল'ম বুলি ভাবিছোঁ বাৰু হ'ব প্ৰব্লেম হ'লে মোক নালাগে আমাৰ ইয়াত দেখুৱাইছে এয়া এটা পৰম্পৰাগত তাৰ পৰিৱেশ এটা চাংঘৰো দেখুৱাইছে কোনে অকণমান কৈ দিবা আৰু আমি এইফালে দেখুৱাই দিম খোৱা বোৱা বস্তু বুলি ক'লে মনটো অৱশ্যে বেয়া লাগে ঢাকি ৰাখি থৈ দিছে আৰু পেকিং কৰি থৈ দিছে হয়নে কি কি আছে ইয়াত মিচিং ফুড এইটো ঔটেঙা আৰু কিবা গাহৰি মাংস ন পৰ্ক কি মই ধৰিবই পৰা নাই পিটিকা নেকি মিচিং ফুড মানে আৰু কিবা মাংস হয় চিকেন বুলি লিখা আছে খোৱা বস্তুবোৰ মই আচলতে ভিডিঅ' কৰিবলৈ টান পাওঁ এইটো কাৰণেই মুখলৈ পানী আহি যায় আৰু ভোকটো লাগি যায় ওচৰতে খোৱা বোৱা বস্তু নাথাকে সেইটো কাৰণে মই সেইকাৰণে খোৱা বোৱা ভিডিঅ'বোৰ কৰিবলৈ টান পাওঁ এইবোৰ এয়া কি হয় মণিপুৰ অঁ তাৰপিছত মানেতো বাৰু হ্ৰদ হয়নে লকটক মানে হ্ৰদ বাকী এয়া কাপোৰ এইটো মণিপুৰী ড্ৰেছ পিন্ধিলে বেছি ধুনীয়া লাগে হয়নে হা আৰু কোনোবাই গাব জানা নেকি মণিপুৰী গীত বা নাচ কোনোবাই হা নাজানা ন ঠিকে আছে এইবোৰ অৰ্ণামেণ্টছখিনি আছে আমি আৰু কেইটামান ৰুমলৈ যাব লাগিব ঠিক আছে
আমার কলিগ ইমান মোর হুকিয়া হয়ে গেছে আর ভাল নে তোমালোকর উপর সেফালে মানে গেছিল মানে তারপরে ফালপর ঠিক আছে আমি আর কেটামান রুমত আছে মানে থ্যাংক ইউ ওয়েলকাম মানে দেখা শেষ করব নয় ঢের সময় লাগবে ইমানে আছে এই ক্লাস ক্লাস কোন ক্লাস নমস্কার নমস্কার আমি এফালে সোমাই যাম ভিতর ফলে সেভেন সেভেন এ বা ঢের কিনা কবি আছে এফালেও আছে হাই বিরাট ধুনিয়াকে বনাইছে জাহাজ দেখিলে উঠিলে মন যায় কিন্তু টাইটানিকর কথা মনত পড়লে বেয়া লাগে টাইটানিক জানা না টাইটানিক ডুবি গেছিল কি সনত এই মুহূর্ত মানে পাহরি গেছো এখন দেখিলে মনত পড়ে যায় আর দুঃখ লাগে আমি যেহেতু জাহাজ মানে জাহাজ জার্নিটো বিরাট ইন্টারেস্টিং এখনো ধুনিয়া লাগছে বা সাগরত গৈ থকা নিচিনাই লাগছে কি কিয় মানে তোমালোকে দেখাব বিচাৰিছা বা বনাব বিচাৰিছা ইয়ার কারণটো কে প্রকার জাহাজ বাৰু হব কে প্রকার নালাগে মুঠতে আমি আজি অকল অনুভব করো আর ওসরের পা দেখিবলৈ বা দেখাবলৈ চেষ্টা করছো সকলোরে ভাগ্যত জাহাজ যার নিশ্চিত জার্নি নাই হওয়া মোরও নাই হওয়া দুর্ভাগ্য মোরে দুর্ভাগ্য গতি ওসরের পর আমি দেখাইছো এইখন এখন সিট ইয়ার নাম কিবা আছে নেকি এইখন পাইতে নি মাই গড বিরাট ধুনিয়াকে বনাইছা আর মানে কি হয়েছে টাইটানিক টাইটানিকত একটা লভ স্টোরি আসলে সেই লভ স্টোরিটলে মনত পড়ে যায় রোজ আর জেক আসলে হয়নে কোনোবাই ডাইলগ এটা কব পারা নেকি জানা নেকি নাই চা ন গুড মর্নিং গুড মর্নিং গুড মর্নিং না রোজ আর জেক আসলে সেই কথাটো ময়ো জানো ময়ো চাইছিল জে কাম বেক তোমালোকে চিঞৰিলে ভাল লাগিব হয় নাই আরে এইফালেও আছো আকৌ এবার ভালকে চিঞৰিব জেক কাম বেক বুলি কৈছে আমার ইয়াত কোনোবা যদি জেক আছে তাক সেইজন আহিলেও হব বাৰু এইটো কি বহুত মানে কেবা প্রকারের শিপ সরি বট আছে এইটো এটা মডেল রিমোট কন্ট্রোল শিপ মানে ইয়াত বহি ললে ধরা ইয়াত তোমার মা পাপা বহিছে আর তুমি হাতে রিমোট লৈ আছা হয় না এটা ভাল লাগিব এখন বনাইছে ইয়াত কি কি কেনেকে চলে এখন ব্যাটারি এফালেও আছে এখন বহুত পুরনের পুরনি দিনের ন কিমান সনত এনেকুৱা আছিলে মনত আছে নি বাৰু হব দিয়া সিমানবোৰ কথা নুসুধো সুধি পেলাই এনে অশান্তি চাফাই নলওঁ ভাল লাগিছে এখন কোনে বনাইছে গোটেইখিনি বঢ়িয়া এফালেও আছে কি হল কি হল আহিছে ভেরি গুড আর এখন ভেরি নাইস ঠিক আছে থ্যাংক ইউ বাকি আমি এইখন এখন জাহাজ দেখাইছো ঢের জাহাজ সবতকে সবতকে ধুনিয়া লগা তোমালোকৰো ভাল লাগিছে মই অকল এখনো ভাল লাগিছে মানে এখনত উঠিবলৈ উঠিবলৈ মন যায় কি কবা এখন কি মানে কেনেকে নির্মাণ করেছা বা কি করেছা বেটেল বেটেল শিপ
there are some jets in the runway where which the jets can take off and land. There is a helipad was na helipad ya helipad as where which the helicopter can take off and land. There is a satellite by which माने युद्ध समय एन व्यवहार कर पार ना माने युद्ध समय एने जी मडल जी मानबूर आसेबूर युद्ध व्यवहार कर ठीक है बै बै अक देख सबको और आज आम कईटाम क्लासरूम जामा ना कौन तो क्लास ये क्लास सेवेन बी ढेर क्लासरूम आलो अलग देखा गुड मर्णिंग गुड मर्णिंग आमी आही अकमान पाई गई ढेर माने भागुई गई इमाने माने रूमत आसे मॉडल और सब बुर माने वंडरफुल ब्यूटीफुल माने भाषा ना कि बुली कम एटु कि प्रोजेक्ट आमार बर्षाग्नि सिनाकी एटा नाम बर्षाग्निक पाइछु आरु बर्षाग्नि बुली कले सिनि पाए बर अकल बर्षाग्नि कथाय नक तोमालोकर कथा बुर कुआ एटु केनेके बनाइसा मडल तो किन्ड एनार्जी आम उन्ड एनार्जी मैं बतहर पर आम एनार्जी पा पार इलेक्ट्रिसिटी पा पार ढेर क्या कभी पारे तो उन्ड मिल निकी इलेक्ट्रिसिटी जेनेट इार इलेक्ट्रिसिटी जेनेट है सुंदर पावर हाउस पावर हाउस आम सब एक देखाई अलग अलगक एक प्रजेक्ट सिटी स्मार्ट सिटी स्मार्ट सिटी बहुते बना से मैं देखा इतना पार्किंग व्यवस्था थको कि थके स्मार्ट सिटी स्टेडियम हाउस हेलीपेड थको ना बढ़िया और एक बिल्डिंग विंड टर्बाइन विंड टर्बाइन मैं बतहर पर कि प्रड्यूस हम ठीक है हॉस्पिटल वेलकम टू कि लिखा स्मार्ट सिटी सबे स्मार्ट सिटी बना से स्मार्ट भिलेज एन बनवा बना से नहीं क्या माने आदर्श गाँव जने के अकल सको लोक टाउनते बस नक कि हॉस्पिटल हॉस्पिटल ये स्मार्ट सिटी दुबई दुबई जो आशा बहुत आसे बहुतरे आसे सकोरे भाग्यत नजानो कि मोर भाग्यत हम नब नजानो कि मडलते अकाल घूरी लं इते कि हेरी आसे मैं कि आज दुबई स्मार्ट सिटी सबके चिनकी नाम एट चिनकी मानने सकुए जाने के भूज खलीफा बहु ब्लक ऊल्से आम जाबा ना और इते मडल तो अक देखा दी इान गान कार मन आसेंगे ना न कार आसेंगे भूज खलीफा बोली गान मन आसे नी मैं कि मान आसे जानो कि मैं निजे पहरी गई और हॉस्पिटल और क्या आ ये मॉल शॉपिंग मॉल ये तो शॉपिंग मॉल ना ये तो शॉपिंग मॉल और ये तो कॉलोनी बिल्डिंग ठीक है सुंदर और ये तो ओवरब्रिज आम दुपाखा तो ओवरब्रिज हम अलग दुदिन देरी हम ये तो कि विंड एनार्जी जरिए आम इलेक्ट्रिसिटी प्रड्यूस कर पारो स्मार्ट सिटी एखन धुनिया स्मार्ट सिटी सब आसे ना इतने और ये तो वेरी नाइस वेरी गुड धुनिया स्मार्ट सिटी ढेर स्मार्ट सिटी स्मार्ट भिलेज ना न भिलेज ना स्मार्ट भिलेज एन चाल मन गई कि इंडियन ऑयल मैं ना अहम कि सबतक बेसि भल बस तो इते
वेलकम टू बोकाखाट, वेलकम टू रोमांस अपडेट बोकाखाट। इते आम थको सकुए गति के बोकाखाटर किमान कणखीपा कणखिलक आसेडर कि नाहजान तीनियाल ख्रीष्टज्योति स्कूल आम मैं ड्रोन शॉट निचिन देखा दी ड्रोन शॉट यू ख्रीष्टज्योति स्कूल और ख्रीष्टज्योति स्कूल आज जीतु आर्ट्स और साइंस एक्जिबिशन हो आसे छात्र छात्री छात्र छात्री आज आसे भल लगिले ठीक है बाय बाय थैंक यू बाय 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 आरो कुनबा फाले जाऊ बाय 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 आ कुनबा किबा गाबो जाना नेकी दुनिया जे एखन गामुसा लय किबा गाइसिला नेकी हा ठीक आसे हा होया आरो किबा गाबो पराके आसा नेकी गान एटा नाय न आरो एबिने कबात आसे नेकी मय सयलिनी कबा देखिसु देखिसु लाइसिला कि नाम आसिला हा पीहु गामा हा आमा घर आसे रोमांस अपडेट बोकाखाट एखल निकी गान गुआ कोनोबा आसे निकी गाबो पारा निकी नोवारा ठीक है ओ इफले इफले नाय न ओ रास्ता हेराए गइसिले हाय मोर माने रेकर्डिंग कोइबला थाकी जाय कथा प्रयने बाय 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 आज एट भल दिन सी कहुके ऊपर निकी हबला मैं आक गुस पटुखा खा दूस थैंक यू निजे लजे लगे ऊपर फल निका ना वेलकम और थैंक यू हमी कौन क्लास है तू सिक्स ए नमस्कार बंदो आई पाई गलो ही अपना निमंत्रण रखा कोई आप पाई गलो ही अरे की हाँ जाओ मम्मी एरो की मॉडल का नाम की टाइप्स ऑफ रूम हाला देखो धुनिया धुनिया ढेर मॉडल आसे एतु अहम विख्यात न वर्ल्ड फेमस की हो राइनो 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 बुली कोले अकोले जाने काजीरंगा आमार उठोटे आसे होइसे बुझाय होइसे आमी हे भागोरी गलो थैंक यू ठीक आसे बर बेसिके सिओन राखो कोइ न थाक अलप अलप देखाय दिसे अकोलके कुन क्लास क्लास 6 ए फल देख ना टाइप्स अफ रूम टाइप्स अफ रूम बड़ धुनिया धुनिया घर बन से यू टाइप्स अफ रूम तुम इने कूम थी भल पा हाँ बेडरूम रिडिंग रूम न ठीक है वेरी नाइस बढ़िया से कि यू आलू जेगा थैंक यू वेलकाम देखा दी सी एम वि कलेज ज्येष्ठ कल आगे इतना जी पुरस्कार दिया हम मैं फार्ष्ट सेकेंड को इतना हेरी कर आम देखाई बेतलनाथ और इंटर मेडिशनल प्लांट तुलसी आस बेतलनाथ टी प्लांट आसेक्टली सबको धुनिया लगे ये गरम दिन इतना थकी विराट भल लगे है गरम दिन ये टी हाउस बढ़िया एजुबा साइंटिफिक नेम तो निम गस महानीम तो ने घुरा निम तो महानीम ये तो टाइप ऑफ रूम न कौन रूम थी भल पा तुम
बेडरूम ने रिडिंग रूम ने कौन तो ठीक है बेडरूम तो सकोरे प्रयोजन भल लगा मुहूर्त बहु लोक आफाले अलग अलग देखा दी गुड मर्णिंग काजीरंगा काजीरंगा फरेस्ट वेरी नाइस देखा शेष नारे कि वेलकाम माने आमार लांग्स माने लांग्स और लांग्स माने ऑक्सीजन तो आमी लवे एटमॉस्फेयर पर और ऑक्सीजन लो और कार्बन डाइऑक्साइड तो आमी बाहर लो एरी दी है ना ठीक है सर वेरी नाइस मॉडल आमी आरो एटा देखाइछो मोबाइल टावर आरो एटु मोस्ट प्रोबेबली पोल्यूशन ना क्लास एटु पटापट देखाबो लागिबो केटा बाजिले ए हकल ए हकल ए हकल अनमानी क्लासरूम पर ऊला आइसे रूम अक इतमी निकी एबार ना सोम कारेंग रंग धुनिया ओरिजिनल कारेंग कने बना जाना ने मुहुसेंगे बना आहोम किंगडम ना और रंग कने बना आहोम किंगडम कने बना पहरला हम बार नजा तो डर कथा ना चाह लम दे ताजमहल ताजमहल ना जान ताजमहल कने बिल कर शाहजहान कारण बना है निकी मुमताजर कारण बना इतने रक रक ने मार्बल ये है मार्बल ताजमहल है अलग बेलेग बेलेग लगे जो ठीक आ यूनिक ताजमहल ताजमहल सुंदर हे माने आज मैं देखा भागरी गई वेरी गुड वेरी गुड यू मोर थैंक यू वेलकम बाह कने बना इन डांगर यू बिराट धुनिया लगे बिराट धुनिया लगे कि कारें धुनिया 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 कारें घर बनाई से आई लव कारें घर कारें घर है आई लव कारें घर ने कि ठीक है माने ढेर देखा शेष नारी बहुत धुनिया धुनिया मडल बना से ताजमहल धुनिया ढेर आज माने मैं राति सपनते देखी थकम सपनते देखी थकम आज सबके देख देखी मडलो देखीम और आमार देखी थकम सबके देखी थकम से धुनिया ठीक है बढ़िया बाय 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 ढेर ये कि ओ बढ़िया इंडिया गेट और ताजमहल मार इंडिया गेट एंड ताजमहल रोमांस अपडेट यूट्यूब चेनेल गई आम हेलो गाइस वेलकम टू खूब दुनिया
এইটো কোনে বনাইছে? হ্যাঁ রং হয়, ঠিক আছে, বাই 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 বাই, মানে বাই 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 বাই। আৰু কোনফালে আছিলে? ভালে আছে, ঠিক আছে। এইটোত সোমালো নেকি? ক্লাছ ফাইভত নাই সোমোৱা নেকি? ক্লাছ ফাইভত নাই সোমোৱা নেকি? মই নে সোমালো এবাৰ আহিছিলোঁ নেকি? হা আহিছিলোঁ নাই? এয়া ক্লাছ ফাইভৰ ছাত্ৰ ছাত্ৰীসকলে বনাইছে মডেল, মডেল সেই ধুনীয়া ধুনীয়া মডেল, আৰু ধুনীয়া, আৰু আমিও ধুনীয়া, মানে মোৰ কথা নাই কোৱা, আকৌ তোমালোকৰ কথা কৈছোঁ, বাপো ধুনীয়া ধুনীয়া। ল'ৰা ছোৱালীবোৰো ধুনীয়া আৰু মডেলবোৰো ভাল হৈছে, ঠিক আছে, সময় নাই, বাই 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 বাই। কোনফালে নামিম? এইফালে, এইফালে কোনফালে নামিম? কোনফালে? এইটো সোমাল ধুনীয়া হৈছে মেম, বিৰাট ধুনীয়া হৈছে, ৰংঘৰ কাৰেংঘৰ মানে যাওঁ যাওঁ দেখাৰ লগে লগে যাওঁ যাওঁ লাগি গৈছে, ইয়াত সোমাই যাব পাৰ, ঠিক আছে বাইদেউ, ঠিক আছে, কোনফালে নামি যাব লাগিব ন? এইফালে নামিম ছাৰ, ভাল লাগিলে, ওপৰ দি আমি সোমালো নেকি? এইটো সোমালো, সোমাইছো সোমাই, বাই বাই। কোনফালে আছে? বাই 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 বাই, ভালকৈ পঢ়িবা, বাই বাই। কোনফালে নামিম? হৈ গ'ল হৈ গ'ল হৈ গ'ল, কোনফালে নামিম? ঠিক আছে, বাই বাই। ছোৱালী মানে স্কুলত আছে, সেইটো কাৰণে বাই বাই বাই, যাওক এইফালে নামিব, থেংক ইউ, ৱেলকাম। আমি একেদিনাই, একেদিনাই মানে শেষ নহয়, একেদিনাই শেষ নহয়, আকৌ ওঠৰ তাৰিখে আহিব, আৰু যিসকলে আজি চাইছে সেইসকলে ওঠৰ তাৰিখে আহিলে সকলো চাবলৈ পাব, মানে ইয়াত এদিনতে চাই শেষ কৰিবই নোৱাৰি, মোৰো সময় নিমিলা হৈছে, গতিকে আজি আপোনালোকক দেখুৱাই দিছোঁ বোকাখাটৰ আগশাৰী, বোকাখাটৰ আগশাৰীৰ শিক্ষা প্ৰতিষ্ঠান খ্ৰীষ্টজ্যোতি হাইস্কুল। মই এইফালে বিল্ডিংটো এফালে দেখুৱাই দিছোঁ, আৰু এখন হৈছে প্লে'গ্ৰাউণ্ড, প্লে'গ্ৰাউণ্ড, আৰু এইফালে আছে গোটেই বিল্ডিংটো মই দেখুৱাই দিছোঁ ৰোমান্স আপডেট ইউটিউব চেনেলৰ ভিউৱাৰসকলক, যিহেতু 17 আৰু 18 দুদিনীয়াকৈ অনুষ্ঠিত কৰিছে খ্ৰীষ্টজ্যোতি হাইস্কুলৰ ছাত্ৰ ছাত্ৰীসকলে আৰ্টছ এণ্ড ছায়েন্স এক্সিবিশ্যন, গতিকে মই আপোনালোকলৈ ভিডিঅ'টো আগবঢ়ালোঁ, আৰু আপোনালোকে ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, মানে দুদিনীয়াকৈ আজি, আজি যিসকলে আহিব পৰা নাই সেইসকলে 18th আহি যাব পাৰিব, ঠিক আছে, বাই বাই, ভাল লাগিলে, বাই। আৰু এইফালে যিখন দেখিছে ইয়াত প্লে'গ্ৰাউণ্ড আছে, বাই। গাৰ্জেনসকলো আছে, দুদিনীয়াকৈ হ'ব যেতিয়া আমি আকৌ এবাৰ আহিব লাগিব, ভাগৰি লাগি গ'ল, নেক্সট টাইম। আৰু যিসকলে চাইছে বা প্ৰথমে চাবলৈ আৰম্ভ কৰিছে সেইসকলে যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো টিপি দিব।